হয় আজি সম্পন্ন হ'বলৈ গৈ আছে বহু প্ৰত্যাশিত আলফা আৰু আলফাৰ শান্তি চুক্তি আৰু ইতিমধ্যে যিহেতু ভাৰত চৰকাৰ অসম চৰকাৰ আৰু আলফাৰ মাজত যি শান্তি চুক্তি আজি সম্পন্ন হ'ব ইয়াক লৈ কি কয় নগাঁৱৰ প্ৰাক্তন আলফা ঐক্য মঞ্চ যিহেতু নগাঁৱৰ প্ৰাক্তন আলফা ঐক্য মঞ্চৰ কেইবাগৰাকীও লোক মোৰ সৈতে আছে মই তেখেতসকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি শান্তি চু চুক্তি স্বাক্ষৰ হ'বলৈ গৈ আছে এইখনত আপোনালোকে কি ক'ব এই শান্তি চুক্তি কেনেদৰে চাইছে আপোনালোকৰ প্ৰাক্তন আলফা ঐক্য মঞ্চত আমাৰ দৃষ্টিত চুক্তি চুক্তি সম্পৰ্কত ভাৰত চৰকাৰ অসম চৰকাৰক আমি স্বাগতম জনাইছোঁ যে দীৰ্ঘদিনা এটা সমস্যাৰ সমাধান কৰিব গৈছে আশা ৰাখিছোঁ এই চুক্তিৰ জৰিয়তে অসমৰ অসমৰ অসমীয়া ৰাইজৰ জনজীৱনত কিছু উন্নয়নমূলক দিশ উন্মোচিত হওক আৰু অসমত স্থায়ী শান্তি স্থাপন হওক আৰু দীৰ্ঘদিনীয়া এক যি আচলতে সংগ্ৰাম সেই সংগ্ৰাম আপোনালোকে ত্যাগ কৰি আহিছিল আৰু বহুদিন হয়তো আপোনালোকে উপেক্ষিত হ'বলগীয়া হৈছিল আজিৰে যিহেতু শান্তি চুক্তি সম্পন্ন হোৱাৰ পিছত আপোনালোকে কি আশা দেখিছে নহয় আমি সংগ্ৰামখনলৈ যাওঁতে কিবা পাম বুলি যোৱা নাছিলোঁ এতিয়াও আমি কিবা পাম বুলি ভবা নাই আমি ত্যাগ কৰিছোঁ ত্যাগৰ মানে ছেক্ৰিফাইচৰ আমি মূল্য বিচৰা নাই কাৰো ওচৰত আমি জনগণৰ কাৰণে কৰিছিলোঁ জনগণে কিবা পালে আমি উপকৃত হ'ম তাৰ পৰা আমাৰ অনুমান হৈছে এই চুক্তিক আমি মানে যদিও অগ্ৰ হৈ আছোঁ আমি কিছু বাতৰিকাকতৰ শিৰোনাম দেখিছোঁ সেই শিৰোনামৰ পৰা অনুমান কৰিছোঁ এই চুক্তিৰ জৰিয়তে অসমৰ জনজীৱনৰ লেখত ল'বলগীয়া কিবা হ'ব বুলি আমিও বৰ্তমান আশাবাদী ন তথাপিতো আমি তেওঁলোকলৈ বাট চাই আছোঁ যে অসমৰ জনজীৱনৰ কাৰণে কিবা এটা উচিত পদক্ষেপ লওক আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি বহু প্ৰত্যাশিত যি শান্তি চুক্তি শান্তি চুক্তি সম্পন্ন হ'বলৈ গৈ আছে আৰু আজিৰ এইখনত আপোনালোকৰ যি আলফা প্ৰাক্তন আলফা ঐক্য মঞ্চ নগাঁও জিলা সমিতি আছে এই কেনেকুৱা লাগিছে বা কি ক'ব এই শান্তি চুক্তি আচলতে ভাল লাগিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি হোৱা হোৱাটো আমি কামনা কৰিছিলোঁ কিন্তু আমি আনন্দিত হ'ব পৰাকৈ তেনেকুৱা বৰ্তমানলৈকে একো প্ৰতিচ্ছবি আমি দেখা পোৱা নাই এইটো আচলতে আমাৰ কাৰণে বৰ দুৰ্ভাগ্যৰ বিষয় কাৰণ কিয়নো দাবী চনদত উল্লেখ থকা চুক্তিখনত উল্লেখ থকা দাবী চনদসমূহ কি কিনো আছে তাত সেই সম্পৰ্কে অসমৰ জনগণন জনগণ যেনেকৈ অন্ধকাৰত আছে আমিও অন্ধকাৰত আছোঁ সেইখিনি যদি আমি জানিলোহেঁতেন আজি আমি নিশ্চয় আনন্দিত হ'ব পাৰিলোহেঁতেন যে অসমৰ জনগণৰ বহু প্ৰত্যাশিত যি অসমৰ জনগণে দুৰ্যোগ ভুগি বহু নিৰ্যাতিত হ'ল বহু মৰিল বহু পংগু হ'ল এই বুভুক্ষজনৰ আত্তনাদবোৰৰ যদি সফল পৰিসমাপ্তি হোৱা বুলি আমি আগতীয়াকৈ অনুভৱ অনুভৱ কৰিব পাৰিলোহেঁতেন বা আমি জানিলোঁহেঁতেন সঁচাকৈ আজি আমি বহুত আনন্দিত হ'লোহেঁতেন গৌৰৱান্বিত হ'লোহেঁতেন কিন্তু এটা কথা উল্লেখ কৰা হৈছে যে যিসমূহ বিধানসভাৰ যি আসন আছে সেই আসনসমূহ অধিকাংশ আসন বা খিলঞ্জীয়াৰ স্বাৰ্থ ৰক্ষাৰ স্বাৰ্থত বা খিলঞ্জীয়া হাতলৈ দিব লাগে নিশ্চয় অঁ তেনেকুৱা দাবী কিছু গম নোপোৱাকৈ থকা নাই কিন্তু সেইসমূহ আগতেও বেলেগ ৰাজনৈতিক দলসমূহেও গ্ৰহণ কৰিছিলে গতিকে এইখিনি মানে খিলঞ্জীয়াৰ স্বাৰ্থ সুৰক্ষিত হোৱাকৈ আসন সংৰক্ষণ যদি সঠিকভাৱে ৰূপায়ণ হয় তেনেহ'লে আনন্দিত নিশ্চয় আমি হ'ম অসমৰ জনগণ যেনেকৈ আনন্দিত হ'ব আমিও হ'ম মানে মানে চুক্তিখন আমি স্বাগতম জনাইছোঁ কিন্তু চুক্তিখনে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিব হয়তো নোৱাৰিব যে যিদৰে লংকাত ৰাৱণ বোধক কৰি ৰাৱে ৰামে সীতাক উদ্ধাৰ কৰি অনাৰ পিছত যি দীপান্বিতাৰ আয়োজন কৰিছিল আজি অসমীয়া ৰাইজে চুক্তি সম্পৰ্কত দীপান্বিতা পতাৰ পৰিৱেশ হয়তো নাই আচলতে দীপান্বিতা হ'ব লাগিছিল আজি আজি অনাগত আহি আহি থকা দিনত দীপান্তিত দীপান্তিতা অনুভৱ পালন কৰিব লাগিছিল তেনেকুৱা পৰিৱেশ ৰচনা হ'ব বুলি চুক্তিৰ জৰিয়তে আমি ভবা নাই এই চুক্তিৰ জৰিয়তে আপুনি কৈছে যে খিলঞ্জীয়াৰ জন চৌৰান্নব্বৈটা চিট সংৰক্ষিত কৰা হৈছে অনুপ চেতিয়াৰ নিজৰ মুখৰ ভাষণ আমি শুনিছোঁ তেওঁ বাৰ্তালাপ বাৰ্তালিপি বুলি এখন কাকতৰ সাংবাদিকক দিছে সাক্ষাৎকাৰ তেতিয়া সাংবাদিকে সুধিছে যে আপোনালোকৰ কাৰণে সংৰক্ষিত আসনত বাঙালীসকলে অসমৰ বাঙালীসকলে প্ৰতিদ্বিতা কৰিব পাৰিব নোৱাৰে তেওঁ কৈছে তাত কোনো খিলঞ্জীয়া বুলি প্ৰশ্ন নাই চুক্তিত কোনো খিলঞ্জীয়া বুলি এটা ধাৰা লিখি থোৱা নাই গতিকে পাৰিব তেওঁলোকে কৰিব খিলঞ্জীয়া খিলঞ্জীয়াৰ সংজ্ঞাও তাত নিৰূপণ কৰা হোৱা নাই আপুনি কাগজখন আপোনাক দিছোঁ ইয়াতে লিখা আছে ইয়াতে লিখা আছে এইখিনি আছে প্ৰথম পৃষ্ঠাৰ পৰা আপুনি ইয়াতে পঢ়িলে সকলোখিনি অনুমান কৰিব পাৰে চুক্তিত কি আছে আপোনালোকক নিশ্চয়কৈ যিহেতু আৰু যিহেতু আলফাৰ সদস্য ঐক্য মঞ্চৰ সদস্যসকল আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এক বহু প্ৰত্যাশিত আজিৰ এক দিনটো এক বিশেষ গুৰুত্বপূৰ্ণ দিন কাৰণ আপোনালোকে যি সংগ্ৰাম কৰিছিল সংগ্ৰাম ত্যাগ কৰি থৈ আহিছিলে আৰু আজি যিহেতু আলফা আৰু চৰকাৰৰ মাজত যি শান্তি চুক্তি স্বাক্ষৰ হ'বলৈ গৈ আছে গতিকে কি ক'ব সেইটোলৈকেতো বাট চাই আছিলোঁ আমি আমি যেনেকৈ শান্তি শান্তিৰ কথা ভাবিয়ে ওলাই আহিলোঁ আজি আমাৰ মই কৈ আছোঁ যে ভাৰত চৰকাৰ অসম চৰকাৰৰ যিখিনি প্ৰচেষ্টা সেই প্ৰচেষ্টাটোক মই প্ৰথমতে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ দিব আপোনালোকৰ জৰিয়তে ধন ধন্যবাদ দিছোঁ ভাল পাইছোঁ যে আমাৰ ভৱিষ্যতে আমাৰ প্ৰজন্মক যাতে আন্দোলনৰ জৰিয়তে আৰু শ্বহীদ হ'ব নালাগে ইয়াত যদি যি চনত সেই চনত কিহৰ ওপৰত চুক্তি হ'ব সেইখিনি আমি আমি তাৰ পৰা একো ধৰক একো নাজানো আপোনালোকক আমি জনসাধাৰণকো আমি একো ক'ব নোৱাৰিম এটাই মোৰ কথা হ'ল যদি সেই চুক্তিত জনসাধাৰণৰ হকে জনসাধাৰণৰ হৈ তাত যদি উন্ন জনসাধাৰণৰ উন্নতি অসমৰ উন্নতি সকলোৰে দিশ যদি সোমাই থাকে তাত আমি একমত আৰু এতিয়াও দেখা গৈছে যে বহু যুৱক যুৱতী আলফা স্বাধীনত যোগদান কৰিছে তেখেতসকললৈ আজিৰ দিনটোত কিবা আহ্বান জনাব হয় হয় মানে ধৰক সেইটোৱে আজিৰ প্ৰচেষ্টাটোত ধন্যবাদ জনাইছোঁ সেয়ে মই কৈছোঁ যে আজি যেনেধৰণে আগবাঢ়িছে তেনেকৈ ধৰক আজি পৰেশ বৰুৱা মহাশয়ো বাহিৰত আছে জংঘলত আছে তেখেতকো আনি পেলাই এনেকৈ অসমত যাতে শান্তি প্ৰতিষ্ঠা হওক সেইটোৱে মই কামনা কৰোঁ নিশ্চয়কৈ আছিল এয়া আছিল নগাঁও জিলা আলফা আলফা আচলতে ঐক্য মঞ্চ আৰু তেখেতসকলে এই মন্তব্য কৰিছে যি আচলতে ঐতিহাসিক যি শান্তি চুক্তি আজি স্বাক্ষৰ হ'বলৈ গৈ আছে আৰু তেওঁলোকে বিভিন্নতাৰে তেওঁলোকে মন্তব্য কৰা পৰিলক্ষিত হৈছে আৰু যি শান্তি চুক্তি এই শান্তি চুক্তিয়ে নতুন বাৰ্তা কঢ়িয়াই আনিব আৰু অসমলৈ এক নতুন বাতাবৰণৰ সৃষ্টি কৰিব বুলি তেওঁলোক আশাবাদী আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ